সোতৰ ছেপ্টেম্বৰ বৃহস্পতিবাৰে কৃষি বিজ্ঞান কেন্দ্ৰ বঙাইগাঁৱৰ সৌজন্যত ৰাষ্ট্ৰীয় পোষণ অভিযান উদযাপন কৰা হয়। কৃষি বিজ্ঞান কেন্দ্ৰ বঙাইগাঁৱৰ দ্বাৰা বঙাইগাঁও জিলা কৃষি বিষয়াৰ কাৰ্যালয়ৰ প্ৰশিক্ষণ গৃহত ৰাষ্ট্ৰীয় পোষণ অভিযানৰ উদ্বোধনী অনুষ্ঠান আয়োজন কৰা হয়। বঙাইগাঁও জিলাৰ অতিৰিক্ত উপায়ুক্ত পংকজ সমোৱাৰ সভাপতিত্বত অনুষ্ঠিত সভাত কৃষি বিজ্ঞান কেন্দ্ৰৰ মুৰব্বী ডক্টৰ চিন্ময় কুমাৰ শৰ্মাই আদৰণি ভাষণ দিয়ে আৰু লগতে সভাৰ উদ্দেশ্য ব্যাখ্যা কৰে। সভাত বঙাইগাঁও জিলাৰ সহকাৰী আয়ুক্ত তথা জিলা সমাজ কল্যাণ বিষয়াৰ দায়িত্বত থকা কবিতা ডেকাই সভাত উপস্থিত থাকি পোষণ অভিযানৰ ওপৰত বক্তব্য প্ৰদান কৰে। উদ্বোধনী অনুষ্ঠানৰ পিছতে সমাজ কল্যাণ বিভাগৰ অংগনবাড়ী কৰ্মী তথা কৃষক মহিলাসকলৰ বাবে পুষ্টি সংবেদনশীল কৃষি সম্পৰ্কে প্ৰশিক্ষণ আৰু এখনি সজাগতা সভা আয়োজন কৰা হয়। সভাত প্ৰশিক্ষাৰ্থীসকলক ইফকৰ দ্বাৰা যোগান ধৰা বিভিন্ন শস্যৰ গুটি বিতৰণ কৰা হয়। প্ৰশিক্ষণত 40 গৰাকী অংগনবাড়ী কৰ্মী আৰু 10 গৰাকী কৃষক মহিলাই অংশগ্ৰহণ কৰে। মণ্টু কুমাৰ মহন্তৰ ৰিপৰ্ট, দৈনিক টাইম।